YouTube journey to moi kene ke start koru dangor achievement moi iman khunkale cake to je mane aji iman dhuniya hoise moi tene koi lahe lahe video bur dibole arambho korilu hello everyone ki khobor aha koisu sokolu bhale ase kukhole ase aro punorbar apnalo sokoluke bur facebook page aro youtube channel e swagatam janaisu aji ketaman kotha kom boli bhabilo apnalokor logot kotha pati bole aihisu কথা মানে আজি মোৰ ৰাতিপুৱাৰ পৰাই মনটো খুব ভাল লাগি আছে কিয় ভাল লাগি আছে সকলোখিনি মই এই ভিডিঅটোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আচলতে মই ৰখিব পৰা নাই প্ৰথমতে কৈয়ে দিছো ইউটিউবত মোৰ 2K সাবস্ক্রাইবার কমপ্লিট হল তার কারণে আপনাদের সকলকে বহুত বহুত ধন্যবাদ আপনাদের মোক ইমানখিনি মরম দিয়ার বাবে মোর ভিডিও সমূহ ইমান ধুনিয়া কই আকুয়ালি লওয়ার বাবে আর আগলেও যাতে এনেকৈ মোক মরম আর আশীর্বাদ দি যায় মোর ভিডিও সমূহ চাই যায় মোক সাপোর্ট করে যায় সো মোর এই ইউটিউব জার্নিটো মই কেনেকে স্টার্ট করেছিল তাকে বলো আপনাদের লগত শেয়ার করো আসলে মানে মই এনি থাকি বেয়া পাও হেহে কিবা কিবি করে থাকো বিয়ার আগতেও এখন স্কুলত করে আছিল আর বিয়ার পিছতো এওঁ য'ত পষ্টিং আহে তাতে মই শিক্ষকতা কৰি আছিলোঁ যেতিয়া ছোৱালী জন্ম হৈছিলে তেতিয়া মই দুবছৰ নকৰাকৈ আছিলোঁ আৰু তাই তিনি বছৰ হওঁতেনে আকৌ মই DPSত পাই গ'লোঁ গতিকে মই DPSতো কৰিছিলোঁ ইয়াতো কৰি আছিলোঁ কিন্তু ছোৱালীৰ লগত মোৰ স্কুলৰ টাইমটো নিমিলে সেইটো কাৰণে মই এৰি দিব লগা হ'ল আৰু তাৰপাছত ঘৰত থাকি থাকি মই ব'ৰ হ'লোঁ কিমান মোবাইল চাম ঘৰত তিনিজন মানুহৰ কাম হৈয়ে যায় ইমান বেছি কামো নাথাকে তেনেকৈ এদিন এওঁ মোক ক'লে যে তুমি যে লোকৰ ভিডিঅ'বোৰ চাই থাকা নিজে ভিডিঅ'বোৰ নবনোৱা কেলে নিজে বনোৱা আৰু চেনেল এটা খুলি লোৱা তেনেকৈ বিজি হৈ থাকা তাৰপাছত ময়ো আইডিয়াটো বেয়া নাপালোঁ তেনেকৈয়ে মই ভিডিঅ' এদিন ফুৰিব গৈছিলোঁ মেৰিনা পাৰ্কত যাওঁতে এনেই ভিডিঅ' বনাইছিলোঁ তেনেকুৱা কোনো অভিজ্ঞতাও নাছিলে আৰু আগতে বনায়ো পোৱা নাছিলোঁ সেয়েহে মই এনেই বনাই লৈ দি দিলোঁ আৰু সেই ভিডিঅ'টোতে মানে বহুতখিনি ভিউজ পাইছিলোঁ ছাবস্ক্ৰাইবাৰো পালোঁ প্ৰথমতে ভাল লাগিলে তেতিয়া তেনেকৈ লাহে লাহে ভিডিঅ'বোৰ দিবলৈ আৰম্ভ কৰিলোঁ কিন্তু মাজতে ভিউজবোৰ বহুত কম আহিছিলে আৰু ভিউজ কম আহিলে ভাল নালাগে বনাবলৈ কাৰণ ভিডিঅ' এটা বনাওঁতেনে কিমান কষ্ট হয় সেইখিনিতো আপোনালোকে জানেই আৰু মন নোযোৱা হৈ গৈছিলে মানে বনাবলৈ তথাপিতো মই ভিডিঅ' দি আছিলোঁ আৰু এনেকৈ দি দি এদিন মোৰ 1K হ'ল 1K হওঁতেনেও মোৰ বহুত বেছি ভাল লাগিছিলে কিন্তু মই তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিলোঁ আৰু আজি মোৰ 2K হ'ল মোৰ বহুত বেছি ভাল লাগিছে সেইটো মই মানে ভাষাৰে বুজাব নোৱাৰোঁ আপোনালোকক কিমান ভাল লাগিছে মই নাছিলোঁ যে ইমান সোনকালে মোৰ 2K হ'ব বুলি আৰু অলপ সোনকালে চাগে হ'লহেঁতেন কিন্তু এইবাৰ ছুটীত আমি ঘৰলৈ যাওঁতে বহুতখিনি খেলি মেলি হ'ল তাৰ বাবে মই ভিডিঅ'সমূহো দিব নোৱাৰিলোঁ সেইটো কাৰণে মোৰ অকণমান ৱাচ টাইমটো কমি গ'ল যি কি নহওক আপোনালোকে যে মোক ইমান ধুনীয়াকৈ আগবঢ়াই লৈ গৈছে তাৰ কাৰণে মই আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ আৰু আগলৈও যাতে এনেকৈ মোৰ ভিডিঅ'সমূহ চাই থাকে চ' মানে এটা ভিডিঅ' দি দিয়ে আৰু তাৰ পৰাই ভাইৰেল হৈ যায় কিন্তু মোৰ তেনেকুৱা হোৱা নাই মই ভিডিঅ' দি আছোঁ কণ্টিনিউ ভাল হ'লেও বেয়া হ'লেও জনাই নজনাই মই ভিডিঅ'বোৰ দি আছোঁ আপোনালোকে ভিডিঅ'বোৰ চাইছে যিসকলে চাইছে তেওঁলোকৰ কাৰণেই মই ভিডিঅ'বোৰ বনাওঁ আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আগলৈ মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই যাব পাৰে চ' মই ভাবিলোঁ মোৰ ডেইলি লাইফষ্টাইল আৰু মই কি কি কৰি ভাল পাওঁ সেইবোৰ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি তেনেকৈ মই চেনেল এটা খুলিলোঁ আৰু লাহে লাহে চেনেলটোৰ মোৰ পৰিয়াল বাঢ়ি বাঢ়ি গ'ল এতিয়া মোৰ পৰিয়ালৰ সদস্য প্ৰায় 2000 হ'ল 2000তকৈ বেছি হৈছে মোৰ বহুত বেছি ভাল লাগিছে আজি হ'ব পাৰে কিছুমানৰ কাৰণে এইটো একেবাৰে সৰু কথা কিন্তু মোৰ কাৰণে এইটো এটা বহুত ডাঙৰ এচিভমেণ্ট মই ইমান সোনকালে যে 2K ফলোৱাৰ্ছ কমপ্লিট কৰিব পাৰিম সেইটো মই ভবা নাছিলোঁ এই সকলোখিনি আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আৰু এনেকুৱা এটা দিনত মই ইমান মোৰ খানা যিহেতু বনাই থাকোঁ গতিকে আজি এই ভাল দিনটোতো মই কিবা এটা বনাম নিশ্চয় কি বনাম আপোনালোকক দেখুৱাম এতিয়া মই ছোৱালীক আনিবলৈ যাওঁ তাইক আনিবলৈ হৈছে তাইক আনি লৈ আপোনালোকক দেখুৱাই আছোঁ ছোৱালীৰ এক্সাম আছিলে তাইক স্কুলৰ পৰা আনিবলৈ আহিছিলোঁ বাছখন মানে সেইখিনিলৈকে আহে তাৰপাছত এইফালে নাহে আৰু আহি পোৱাৰ পাছতে প্ৰথমতে মই তাইক টিফিনটো চেক কৰোঁ আৰু টিফিনটো এনেকৈ খালী হৈ আহিলে ভাল লাগে কেক বনাম বুলি ভাবিছোঁ কেকটো বনাবৰ কাৰণে মানে ক্ৰীম অলপ আছিলে ক্ৰীমখিনি মই প্ৰথমতে ফেটি চাই লওঁ যদি ক্ৰীমখিনি ভালে আছে তেতিয়াহ'লে বনাম আৰু যদি ক্ৰীমখিনি ভাল নাই তেতিয়াহ'লে নবনাওঁ ভাত পানী খাই ল'লোঁ আৰু কেকটো হৈ গ'ল ধুনীয়াকৈ মই 3 পিচ কৰি কাটি লৈছোঁ এইফালে ছোৱালীয়ে অকণমান এৰুৱাই খালে তাই বাহিৰত খেলি আছে ত' ভাবিলোঁ মই কেকটো ডেকৰেশ্যন কৰোঁ বুলি ইয়াত মই চুগাৰ চিৰাপ নিদিওঁ আৰু এনেই মই চুগাৰ চিৰাপ দিওঁ যদি অৰ্ডাৰ কেক থাকে বা যদি কিবা স্পেচিয়েল কিবা হেৰিত বনোৱা হয় তেতিয়া চুগাৰ চিৰাপো দিওঁ আৰু জেল থাকিলে জেলো দিওঁ পাইনএপল জেল বা বেলেগ কিবা চকলেট কেক বনাইছিলোঁ ইয়াৰ ভিডিঅ'টো বনাই থৈছোঁ বাৰু কিন্তু ইয়াৰ লগত নাই দিয়া বেলেগকৈ দিম নহ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব এইখিনিতে মই আৰু এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ মই ফেচবুকতো ভিডিঅ' দিওঁ প্ৰথম অৱস্থাত মই যোনটো ফেচবুক প্ৰফাইল আছিলে মোৰ সেইটোত মই ভিডিঅ'সমূহ দিছিলোঁ তাত মই খুব ধুনীয়া ৰেছপঞ্চ পাইছিলোঁ কিন্তু পিছত গম পালোঁ যে ফেচবুক
ফেসবুক পেজৰ পৰা দিব লাগিব এটা ফেসবুক পেজ খুলি লব লাগিব তাৰ পিছত আকৌ মই ফেসবুক পেজ খুলিলো পেজ খুলি তাৰ পৰা ভিডিও দিলো তাৰ মোৰ ইমান ফলোৱার্স নাছিলে আৰু ভিউজো বহুত কম আছিলে আজি মোৰ ফেসবুক পেজত 2K ফলোৱার্স হৈ গল হেতু কাৰণেও বহুত বেছি সুখী মানে দুইটা একেলগে কমপ্লিট হৈছে তাৰ কাৰণে বেছি সুখী আসলতে কিন্তু মই এটা ডাউট ক্লিয়ার কৰিব বিচাৰিছো আপোনালোকৰ পৰা কিছু মানে কয় যে যোনটো ফেসবুক প্ৰোফাইল থাকে হেতু প্ৰফেশনাল মুডটো অন কৰি লৈ তাত ভিডিও দিলেও হয় আৰু নহলে ফেসবুক পেজটো ভিডিও দিলে হয় এতিয়া মই আকৌ মানে হেই ফেসবুক পেজটোত মই ভিডিও দিয়া বন্ধ কৰি পেলাই যোনটো মোৰ আগৰ প্ৰোফাইল আছিলে তাত মোৰ বহুতখিনি ফলোৱার্স আছে হেতুত প্ৰফেশনাল মুডটো অন কৰি মই তাৰ পৰা ভিডিও দিবলৈ লৈছো এতিয়া মানে মোৰ ফেসবুক প্ৰোফাইলটো আছে আৰু ফেসবুক পেজটো আছে দুইটা বেলেগ বেলেগ হৈ আছে সো আপোনালোকে মোক এটো জনাব যে কোনটো পৰা ভিডিও দিলে বেছি ভিউজ আহিব আৰু বেছি ভাল হ'ব একটু কেনেকুৱা হৈছে জনাব এফালে সোৱালিয়ে ৰখি আছে আৰু কেকটো যে মানে আজি ইমান ধুনীয়া হৈছে মই ভবাই নাই যে ইমান ধুনীয়া হ'ব বুলি একচুৱেলি মানে মই সিম্পলকে কেকবোৰ বনাও এইখিনি মই এই যে যোনখিনি মানে গ্ৰাছ নিচিনা দিয়ে যে সেইখিনি মানে মই আগতে বনোৱা নাই নজেলটো আনি থোৱা আছিলে কিন্তু মই এবাৰ ট্ৰাই কৰিছিলোঁ ইমান ভাল নহ'লে সেইকাৰণে মানে লৰালৰি কোবত মানে বাকীকেইটা নজেল দিয়ে বনাই দিওঁ আৰু আজি এইটো নজেল দি বনাওঁতে কেকটো মানে ইমান ধুনীয়া লাগিছে মই আপোনালোকক ভালকৈ বেক কেমেৰা কৰি দেখুৱাই আছোঁ এয়া দেখিছেনে ইমান ধুনীয়াকৈ কেকটো হৈছে আৰু ওপৰত 2K বুলি মই চকো চিপছ দি লিখি দিছোঁ একদম চিম্পলকৈ বনাইছোঁ কেকটো কেতিয়া খাম খাম ৰবা মই আগতেও কৈছোঁ যে মই কেক ক'তো শিকা নাই ইউটিউবত চাই চাই শিকিছোঁ আৰু লকডাউনৰ সময়ত বহুতকেইটা কেক মই অৰ্ডাৰ পাইছিলোঁ তেনেকৈ মোৰ প্ৰেক্টিচ হৈ গৈছিলে আৰু আজিৰ কেকটো মই এনেকৈয়ে বনালোঁ চিম্পলকৈ কৰ্মসূত্ৰে আমি ঘৰৰ পৰা বাহিৰত আছোঁ এওঁলোক অফিচ স্কুল যোৱাৰ পাছত মই একেবাৰে অকলশৰীয়া হৈ যাওঁ সুখ দুখৰ কথা পাতিবলৈও কোনো নাথাকে ফেসবুক আৰু ইউটিউবৰ পৰা মই এতিয়ালৈকে একো পোৱা নাই মোৰ চেনেলটো মনিটাইজো হোৱা নাই কিন্তু মই মোৰ মনৰ কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিছোঁ সেইটোতকৈ ডাঙৰ কথা মোৰ কাৰণে আৰু একো হ'ব নোৱাৰে এজনী অকলশৰীয়া মহিলাৰ কাৰণে অকলে থকা মানুহৰ কাৰণে তেওঁৰ মনৰ কথাখিনি কাৰোবাৰ লগত শ্বেয়াৰ কৰিব পৰাটো যে কিমান ডাঙৰ কথা সেয়া হয়তো এগৰাকী অকলশৰীয়া মহিলা বা এজন অকলশৰীয়া মানুহে ভালকৈ বুজি পাব কেৱল মাত্ৰ মই আপোনালোকৰ পৰা অকণমান মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ আমি যাতে বাহিৰত ভালকৈ থাকিব পাৰোঁ মোৰ ছোৱালীজনী যাতে ভাল মানুহ হয় আশীৰ্বাদ কৰিব আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে তেতিয়াহ'লে আজিলৈ বাই পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ